স্বাগতম জানাইছো আমার চ্যানেলের অন্য একটা ভিডিওলৈ। চ্যানেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব করা নাই আপোনালোকে সাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। অভিনেতা কিশোর দাস আৰু পদ্মনাভ বৰদলৈ ফালৰ পৰা আহিছে এটি নতুন আপডেট। কণ্ঠশিল্পী পদ্মনাভ বৰদলৈয়ে শ্বেয়াৰ কৰিছে এইটো এটি মেমৰি হিচাপে ভিডিঅ', য'ত তেখেতে লিখিছে ৰঙালী বিহুৰ শুভেচ্ছাৰে কণ্ঠশিল্পী পদ্মনাভ বৰদলৈ আৰু অভিনেতা কিশোর দাস। কণ্ঠশিল্পী পদ্মনাভ বৰদলৈয়ে অভিনেতা কিশোর দাসৰ সৈতে বনাইছিলে এইটো ভিডিঅ' আগতে তেখেতে মেমৰি হিচাপে শ্বেয়াৰ কৰিছে নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ জৰিয়তে। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে। এনেকুৱা লেটেষ্ট আপডেট পাই থাকিবলৈ আমাৰ চেনেলটো ভিজিট কৰি থাকিবলৈ নাপাহৰিব।